তো নমস্কাৰ, স্বাগতম জনাইছো আপোনালোকক অন্য এটা ভিডিঅলৈ। একচুৱেলি আজি মই খাবলৈ গৈ আছো নমতা বিয়া নহয় বাৰ্থডে। তো নমতা বাৰ্থডে তো লগতে ফোন কৰিলে একচুৱেলি, হ্যাঁ লগতে ফোন কৰি ক'লে যে বাৰ্থডে খাব যাওঁ। মানে মানুহজন মই চিনি পাওঁ কিন্তু মোলৈ ফোন চোন নাই অহা। তো ক'লে যে বাৰ্থডে খাব যাওঁ, তাৰপিছত মই চিন্তা কৰিলোঁ একচুৱেলি আজি আমাৰ ঘৰত মানে মানুহ নাই, তো ভাত বনাব লাগিব, কাঁহী বাতি তো সমজলো, তাতকে ভাই খাই আহিলে ভাল। তো বলক আপোনালোকক চাব আজি নমতা বাৰ্থডে কি কি হয়, কি কি জমনি হয়, তো সকলোখিনি দেখাম। তো ভিডিঅটো আগলে চাই থাকক, সেইকেইটা ওলাই আহি আছে, মই ওলাই গৈ লগ পাই আছো। তো ভাই এনেকুৱা চিটুৱেশ্যনত মানে লাইট চাইট বন্ধ কৰি য'ত সুবিধা পাওঁ তাত গৈ মানে ভাতটো খাই হয়। ঠিক আছে, তো দৰজা চৰজা বন্ধ কৰিলো, ঘৰত কোনো নাই, নহলে ভালচে গালিটো খাম, তাৰপিছত বলক দেখাই আছো। যা যদি বল, হা চাৰ মোৰ চলালে নহব নেখন লৈ যা। এই বি বজে চলাই থাকে যে গ্ৰন্থমেলা, দীপলিনাবা আহিব চাবলৈ আহিব চবেই। বাৰ্থডে খাব গৈছোতো, কিবা এটা নিবই লাগিব ন, খালী হাতেতো যাব নোৱাৰি। চকলেট টকলেট লৈ হৈ গল, তাৰপিছত মানে চেক কৰি আছে ন, 15 আগষ্ট পাইছে, তো আমি ডাইৰেক্ট উঠি যাব নহ'লেও ডাইৰেক্টলি বাগানৰ মাজে মাজে গৈ আছো আৰু গৈ লৈ ডাইৰেক্ট বাৰ্থডে ঘৰতে লগ পামগে। তো চাই থকাসকলে ভিডিঅ'টো লগ পাই আছো, একদম নমতা বাৰ্থডে খাবলৈ আৰু কি কি খাম কি কি নাখাম। তই কেলে নুমন লিখি গেলা, পুৰা পেট খালী কৰি যাব লাগিব, গম পাইছা নাই, এতিয়া পামগে মানে পেটটো অলপ খালী কৰি ল'লো, এক মিনিট কৰি ল'লো, তাৰপিছত জনপ্ৰিয় ইউটিউবাৰ পটুৱা ল'ৰা টিপি জি নেকি, এইটো বাপেকটো আহ দেই, আজি বাৰ্থডে খাবলৈ অহা এইজন বাৰ্থডে বয় ফুলাই আছে বৰ্তমান, মোৰটো সমান কৰিব পাৰিলে হব, মানে মই ফুলোৱাটো সমান মেইন বস্তুটো ইয়াৰে বনি আছে।
ওই নুলাছে ওলা ওই ইয়াত এখন প্রথমতে খাই লব লাগিব আ আমো প্রথম মই বহিনটো কৈ লৈছো এই পায়ৰ কি লাগে আছা বুঝলে ঘরে কই আছিল আজি পুরা দবাম বলি একদম ধুনকে বাবলু এটা বনাইছে একদম এটা কি বলে কি কি দিছ সন্ডাল কি কি দিছ কি কি দিছ কি কি দিছ ক্যাপসিকাম ক্যাপসিকাম